এশ সিংহৰ জোৰ বুলি মই এটা কবিতা লিখিছিলো। এশ সিংহৰ মৃত্যুৰ অন্তত জনম ইয়াতে মোৰ, চুটি চাপৰ এই দেহতেই আঁচি থৈছো তহঁতৰ বাবেই, বহু আগেয়ে মৃত্যু হোৱা এশ সিংহৰ জোৰ। ময়ে নেপোলিয়ন, ময়ে হিটলাৰ, ময়ে বিজয়ী কাঞ্চনজংঘাৰ, মোৰ দেহতেই আছে বহু তেজ, বহু বীৰ ৰজা মহাৰজাৰ। ময়ে বিকুটৰ কুৰুক্ষেত্ৰৰ ৰুদ্ৰৰূপী মূৰ্তিমান হৈ হাতত বজ্ৰদণ্ড লৈ, মই সেই ধ্বংসকাৰী অহংকাৰী কুৰুকুলৰ। ময়ে ৰাম সেই অযোধ্যাৰ ধ্বংস কৰিছিলো স্বৰ্ণলংকাৰ, ময়ে কৃষ্ণ দাপৰ যুগৰ, ময়ে কৃষ্ণ কলকি যুগৰ, মোৰ হাততেই অস্ত্ৰ যুঁজাৰ, মই কৰিব পাৰো সৃষ্টিৰ সংহাৰ। এশ সিংহৰ মৃত্যুৰ অন্তত জনম ইয়াতে মোৰ, চুটি চাপৰ এই দেহতেই হাঁচি থৈছো তহঁতৰ বাবেই, বহু আগেয়ে মৃত্যু হোৱা এশ সিংহৰ জোৰ। এইটো মোৰ স্বৰচিত কবিতা। ধন্যবাদ।